হেল্ল' ফ্ৰেণ্ড, মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল। ফ্ৰেণ্ড, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম এপ্লিকেশ্যন ফৰ ছিনিয়ৰ চিটিজেন চাৰ্টিফিকেট বা জ্যেষ্ঠ নাগৰিকৰ প্ৰমাণপত্ৰৰ বাবে আপুনি অনলাইনত কেনেকৈ এপ্লাই কৰিব পাৰিব আপোনাৰ মোবাইলতে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতলৈ অহা টিলিংকাটো এবাৰ বজাই দিব। ফ্ৰেণ্ড, প্ৰথমতে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম। আপুনি সেইটো লিংকত ক্লিক কৰি এইটো ৱেবছাইটত সোমাই যাব। ইয়াৰ পিছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াত এটা অপশ্যন দেখিবলৈ পাব যে ইয়াত আপুনি ইমেইল এড্ৰেছ আৰু ইউজাৰ নেম বা স্ক্ৰীন নেম দি আপুনি লগ ইন হ'ব লাগিব। আৰু ইয়াত যিটো ইউজাৰ নেম বা স্ক্ৰীন নেম লাগিব সেইটো আপুনি পাবলৈ হ'লে আপুনি প্ৰথমে ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যদি আপোনাৰ অলৰেডি ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰা আছে তেনেহ'লে আপুনি ইয়াত ইমেইল এড্ৰেছ আৰু স্ক্ৰীন নেম দি লগ ইন হৈ যাব। আৰু যদি আপুনি ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্টাৰ কৰা নাই তেনেহ'লে মই আগতে এটা ভিডিঅ' বনাই ৰাখিছোঁ যে আপুনি কেনেকৈ ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰিব সেই বিষয়ে। তো প্ৰথমে আপুনি সেইটো ভিডিঅ' চাই ল'ব আৰু ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্টাৰ কৰাই ল'ব। আৰু ইয়াৰ পিছত আপুনি ইমেইল এড্ৰেছ আৰু স্ক্ৰীন নেম দি আপুনি লগ ইনত ক্লিক কৰি দিব। লগ ইনত ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু আপুনি এই চিলেক্টত ক্লিক কৰিব। আৰু চিলেক্টত ক্লিক কৰাৰ পিছত আপুনি ইয়াত টাইপ কৰিব পাৰে অথবা আপুনি ইয়াৰ পৰা বিচাৰি উলিয়াব পাৰে যে ছিনিয়ৰ চিটিজেন চাৰ্টিফিকেট। আপুনি এইটো চিলেক্ট কৰি ল'ব। এইটো চিলেক্ট হৈ যোৱাৰ পিছত আপুনি গ'ত ক্লিক কৰিব আৰু গ'ত ক্লিক কৰি দিয়াৰ পিছত তলত সৰুকৈ ওলাই আহিব এপ্লাই অনলাইন। আপুনি অনলাইনত ক্লিক কৰিব। অনলাইনত ক্লিক কৰি দিয়াৰ পিছত ছাবমিট অনলাইনত ক্লিক কৰিব আৰু ছাবমিট অনলাইনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ফৰ্ম ওলাই আহিব আৰু এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব। প্ৰথমতে আপুনি ইয়াৰ পৰা ভাষাটো চিলেক্ট কৰি ল'ব। আপুনি যিটো ভাষাত চাৰ্টিফিকেটখন পাব বিচাৰে, ইংলিছ, এছামিজ, বেংগলী, বড়ো এইকেইটা ভাষা দিয়া আছে। আপুনি ইয়াৰ পৰা আপোনাৰ যিটো ভাষা প্ৰপাৰ লাগে সেইটো আপুনি চিলেক্ট কৰি ল'ব। মই ইংলিছটো চিলেক্ট কৰিলোঁ। ইয়াৰ পিছত প্ৰথম বক্সটোত আপুনি আপোনাৰ নামটো দিব, ইয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো দিব আৰু ইয়াত যিটো মোবাইল নাম্বাৰ দিব সেইটো শুদ্ধকৈ দিব, কাৰণ এইটো মোবাইল নাম্বাৰত আপোনাৰ চাৰ্টিফিকেটখনৰ ষ্টেটাছখিনি SMS-ৰ জৰিয়তে পঠিওৱা হ'ব যে আপোনাৰ চাৰ্টিফিকেটখন একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে বা আপোনাৰ চাৰ্টিফিকেটখন ক'ত পাব, কেতিয়া পাব, সেই সকলোখিনি ডিটেইলছ আপোনাৰ এইটো মোবাইল নাম্বাৰত SMS-ৰ জৰিয়তে পঠিয়াই দিয়া হ'ব। ইয়াৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত পতি বা পত্নীৰ নাম থাকিলে দিব, পিতৃৰ নাম, আধাৰ নাম্বাৰ, পেন নাম্বাৰ এইখিনি থাকিলে দিব পাৰে আৰু যদি নাথাকে তেনেহ'লে দিয়াৰ প্ৰয়োজন নাই। ইয়াৰ পিছত ইমেইল আইডিটো দি দিব। ইয়াৰ পিছত আপোনাৰ অকুপেশ্যনটো ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব। ইয়াৰ পিছত ঠিকনাৰ প্ৰথম শাৰী আপোনাৰ এড্ৰেছ দিব, দ্বিতীয় শাৰী এড্ৰেছ, ইয়াৰ পিছত ষ্টেট, ইয়াৰ পিছত আপুনি ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো চিলেক্ট হৈ যোৱাৰ পিছত আপুনি আপোনাৰ মহকুমা চিলেক্ট কৰিব, চাৰ্কুলৰ নামটো চিলেক্ট কৰিব। ইয়াৰ পিছত মৌজা, গাঁও, গড় নাম্বাৰ, থানা এইখিনি দিব। ইয়াৰ পিছত আপুনি ইয়াৰ পৰা আপোনাৰ কাষ্ট অৰ্থাৎ জাতিটো চিলেক্ট কৰিব। আপোনাৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। OBC, জেনাৰেল, MOBC আপোনাৰ যিটো হয় সেইটো চিলেক্ট কৰিব। ইয়াৰ পিছত আপুনি যদি প্ৰাক্তন সৈনিক হয় তেনেহ'লে আপুনি চিলেক্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপুনি য়েছ কৰি দিব। আৰু যদি আপুনি চৰকাৰী চাকৰিয়াল নহয় বা আপুনি প্ৰাক্তন সৈনিক নহয় তেনেহ'লে আপুনি ন কৰি দিব। ইয়াৰ পিছত মাইনৰিটি, আপুনি যদি মাইনৰিটি বা সংখ্যালঘু জনগোষ্ঠীৰ হয় তেনেহ'লে আপুনি চিলেক্টত ক্লিক কৰি য়েছ কৰি দিব আৰু নহ'লে আপুনি ন কৰি দিব। ইয়াৰ পিছত আপুনি যদি দৰিদ্ৰ সীমাৰেখাৰ তলত বাসিন্দা কৰি আছে তেনেহ'লে আপুনি ইয়াৰ পৰা য়েছ কৰি দিব। ইয়াৰ পিছত আপুনি চৰকাৰী অনুদান অৰ্থাৎ পেঞ্চন পাই আছে নেকি, যদি পাই আছে তেনেহ'লে আপুনি য়েছটো চিলেক্ট কৰিব আৰু যদি আপুনি কোনো ধৰণৰ পেঞ্চন পোৱা নাই তেনেহ'লে আপুনি ন কৰি দিব। ইয়াৰ পিছত অনুদান বা পেঞ্চনৰ বিৱৰণ
যদি আপুনি পেঞ্চন পাই আছে তেনেহ'লে আপুনি কোনটো পেঞ্চন পাই আছে, বৃদ্ধ পেঞ্চন, বিকলাংগ পেঞ্চন বা আপোনাৰ যিটো পেঞ্চন আছে সেই পেঞ্চনৰ বিৱৰণটো আপুনি এইটো বক্সত দিব লাগিব। ইয়াৰ পিছত আপুনি কেইটামান ডকুমেণ্টছ আপলোড কৰিব লাগিব। প্ৰথম ডকুমেণ্টছটো হৈছে আপুনি আপোনাৰ এখন ফটো পাছপোৰ্ট আকাৰত আপলোড কৰিব লাগিব আৰু এই ফটোখন JPG, JPEG বা PNG ফৰ্মেটত হ'ব লাগিব আৰু ইয়াৰ মেক্সিমাম চাইজ 50 KB হ'ব লাগিব আৰু যদি ইয়াতকৈ বেছি হয় তেনেহ'লে এইটো আপলোড নহ'ব। ইয়াৰ পিছত দ্বিতীয় ডকুমেণ্টছটো হৈছে অৱসৰ গ্ৰহণ প্ৰমাণপত্ৰ। যদি আপুনি চৰকাৰী চাকৰিয়াল হয় তেনেহ'লে আপুনি অৱসৰ গ্ৰহণৰ প্ৰমাণপত্ৰখন অৰ্থাৎ ৰিটায়াৰ্ড হোৱাৰ প্ৰমাণপত্ৰখন আপলোড কৰিব লাগিব আৰু যদি আপুনি কোনো ধৰণৰ চৰকাৰী চাকৰিয়াল নহয় তেনেহ'লে 1966 চনৰ ভোটাৰৰ তালিকাৰ প্ৰতিলিপি অৰ্থাৎ আপোনাৰ ভোটাৰ তালিকাখন আপলোড কৰিব লাগিব। ইয়াৰ পিছত আপুনি এজ প্ৰুফ এখন আপলোড কৰিব লাগিব। এজ প্ৰুফখন চৰকাৰী বা স্বাস্থ্য চিকিৎসা কৰ্তৃপক্ষৰ স্বাক্ষৰ কৰা বয়সৰ প্ৰমাণপত্ৰ বা বয়সৰ যিকোনো প্ৰমাণপত্ৰ, যদি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে সেই বাৰ্থ চাৰ্টিফিকেটখন দিব পাৰে বা যদি পান কাৰ্ড, আধাৰ কাৰ্ড বা মেট্ৰিক পাছ চাৰ্টিফিকেট থাকে তেনেহ'লে সেইখিনি দিব পাৰে। ইয়াৰ পিছত ঠিকনাৰ প্ৰমাণপত্ৰ, আপুনি ঠিকনাৰ প্ৰমাণপত্ৰত আপুনি আপোনাৰ বেংক একাউণ্টখনো দিব পাৰে। ইয়াৰ পিছত এনি আদাৰ ডকুমেণ্টছ, ইয়াত আপুনি একো দিব নালাগে আৰু যদি দিয়ে তেনেহ'লে বেছি ভাল হয়। যদি আপোনাৰ ওচৰত 1966 বা 70 বা 71ৰ চাৰ্টিফাই থাকে তেনেহ'লে আপুনি সেইটো ইয়াত আপলোড কৰি ল'ব। ইয়াৰ পিছত ইউজাৰ ফৰ্মখন হৈছে এখন ফৰ্ম। এই ফৰ্মখন আপুনি আপলোড কৰিব লাগিব আৰু এই ফৰ্মখন আপুনি ক'ত পাব মই কৈ আছোঁ। এই ফৰ্মখনৰ কাৰণে মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিম। আপুনি সেইটো লিংকত ক্লিক কৰি প্ৰথমতে এই ফৰ্মখন ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি দিয়াৰ পিছত এখন আপুনি প্ৰিণ্ট আউট কৰিব লাগিব আৰু প্ৰিণ্ট আউট কৰাৰ পিছত আপুনি এখন হাতেৰে লিখিব লাগিব আৰু লিখি দিয়াৰ পিছত আকৌ আপুনি ইয়াক স্কেনিং কৰি আপলোড কৰিব লাগিব। ইয়াৰ পিছত নাম্বাৰ অফ পেজ টু বি প্ৰিণ্টেড ইয়াত 2 দিব আৰু পেজ স্কেন্ড ইয়াত 4 দিব আৰু একো দিব নালাগে। ইয়াৰ পিছত আপুনি এই ইমেজত যিখিনি কাপচা দিয়া আছে এই কাপচাখিনি আপুনি এইটো বক্সত দি দিব। দিয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব আৰু ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত আৰু এখন পেজ খোল খাব আৰু সেইটো পেজত আপুনি 30 টকা এটা পে' কৰিব লাগিব। সেইটো আপুনি নেট বেংকিং, ফোনপে', UPI বা মোবাইল বেংকিঙৰ দ্বাৰা পে' কৰিব পাৰে আৰু পে'মেণ্টখিনি পে' কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত ৰিচিপ্ট ডাউনলোড কৰাৰ এটা অপশ্যন ওলাই আহিব। আপুনি সেইটো ৰিচিপ্ট ডাউনলোড কৰি ৰাখি ল'ব। তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে। যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।